দুলদুল আসাম অসমীয়া ইউটিউব চেনেললৈ স্বাগতম যদি ভাল পাই সাবস্ক্ৰাইব কৰি দিব Hello friends, Duldul Assam channelলৈ আপোনালোকক স্বাগতম আজিও এটা very important আৰু interesting video এটা লৈ আনিছো আপোনালোকৰ ওচৰত যদি ভাল পাই লাইক বাটনটো টিপি দিব আৰু যদি বেয়া পাই ডিসলাইক বাটনটো আছেই আৰু আপোনালোকেও গম পাইছে যে আমাৰ অসমত দিনক দিনে বেছিকে আক্ৰান্ত হৈ আছে এই কৰোনা বেমাৰৰ কাৰণে সেই কাৰণে মই আজি আপোনালোকক এনেকুৱা এটা এপৰ বিষয়ে জনাম যোনটো এপ হেই সকল ব্যক্তিৰ কাৰণে বহুত ইম্পৰ্টেন্ট হ'ব আৰু লাগতিয়াল হ'ব যি সকলৰ মাটি বাৰীৰ কেছ চলি আছে টকা পইচাৰ কেছ চলি আছে বা যি কোনো ধৰণৰ অন্য কেছ চলি আছে ইহতে কোৰ্টত যোৱা কোনো দৰকাৰ নাই এনেকুৱা সিচুৱেচনত কোৰ্টত যোৱা দৰকাৰ নাই আপোনালোকে ঘৰত বহিয়ে নিজৰ ঘৰৰ পৰাই আপোনালোকৰ যি কেছ আছে হেইটো কেছৰ ডেট নেক্সট ডেট আৰু কি স্থিতিত আছে হেইবিলাক সকলো গম পাব এই এপৰ যোগেদি আৰু ইয়াত কোনো ধৰণৰ টকা পইচাৰ কথা নাই টকা পইচা কোনো ধৰণৰ চাৰ্জ নাকাটে আৰু আপোনালোকে নিজৰ এডভোকেটকো ফোন কৰা দৰকাৰ নাই আৰু এইটো এপৰ নামটোৱে হ'ল Ecourt এপ বুলি কয় এইটো একেবাৰে গুৱাহাটী হাইকোৰ্টৰ পৰা আপোনালোকক যিটো এপ তৈয়াৰ কৰি দিছে হেইটো এপৰ জৰিয়তে আপোনালোকে যি কোনো কেছ আপোনালোকৰ কেছৰ নাম্বাৰ থ্ৰুৱেদি বা আপোনালোকৰ নিজৰ নাম এন্টাৰ কৰি পিনে বা আপোনালোকৰ এডভোকেটৰ নাম এন্টাৰ কৰি পিনে সকলো লিষ্ট আপোনালোকে ইয়াত পাই যাব আপোনালোকৰ কেছৰ সকলো ডিটেইলছ ইয়াত পাই যাব বন্ধুসকল মই আপোনালোকক মোবাইলতে স্টেপ বাই স্টেপ আপোনালোকক বুজাই দিম আৰু কোড কেনেকৈ চাব লাগে আৰু কোনটো এপ কেনেকৈ প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি পিনে আপোনালোকে ঘৰত বহিয়ে নিজৰ কেছৰ বিষয়ে গম পাব পাৰে হেইটো মই আপোনালোকক দেখুৱাই দিম সো বলক বন্ধুসকল এতিয়া মই আপোনালোকক মোবাইল স্ক্ৰিনত লৈ যাও বুম তো ফ্ৰেন্ডছ আপোনালোকক প্ৰথমতে কি কৰিব লাগিব প্ৰথমতে আপোনালোকে প্লে ষ্টৰত যাব প্লে ষ্টৰত গৈ পিনে আপোনালোকে হেইটো এপ ডাউনলোড কৰিব লাগিব যাৰ নাম হ'ল আপোনালোকৰ Ecourt এপ আপোনালোকে Ecourt বুলি টাইপ কৰিব Ecourt টাইপ কৰাৰ লগে লগে আপোনালোকে ইয়াত সাৰ্চ কৰি লব সাৰ্চ কৰাৰ লগে লগে হেইটো এপ আপোনালোকৰ দেখুৱাব যে Ecourt সাৰ্ভিসেস আৰু এইটো এপ আপোনালোকৰ বনাইছে NIC e-gov মোবাইল এপছৰ দ্বাৰা আৰু এইটো আপোনালোকৰ একদম সিকিউৰ হয় আৰু অফিচিয়েল এপ হয় হাইকোৰ্টৰ পৰা দিয়া হয় সো আপোনালোকে কোনো টেনচন কৰিব নালাগে আৰু যিবিলাক ইয়াত কেছ আপডেট হয় সকলো সঠিকভাৱে হয় আপোনালোকে টেনচন ল'ব নালাগে সো এইটো মই অলৰেডি ইনষ্টল কৰি লৈছো এতিয়া মই আপোনালোকক ওপেন কৰি দেখুৱাম কেনেকুৱা ধৰণৰ ইন্টাৰফেস হয় কেনেকুৱা ধৰণৰ পেজ খুলে সো ইয়াত আপোনালোকে দেখা পাইছে চাৰিটা ইয়াত অপচন আছে CNR কেছ ষ্টেটাস কষ্ট লিষ্ট মাই কেছ আপোনালোকে যদি নিজৰ কেছ ষ্টেটাসটো চাব খুজে তেনেহলে ইয়াত কেছ ষ্টেটাসটো টিপি দিব কেছ ষ্টেটাসটো টিপা পিছত ইয়াত বহুত কেইটা অপচন আহিছে আপোনালোকে কনফিউজ হ'ব নালাগে প্ৰথমতে আপোনালোকে নিজৰ কিবাটো সিলেক্ট কৰি লওক ষ্টেটটো তো নিশ্চয় আসামে হ'ব আসামটো সিলেক্ট কৰি লওক আৰু তাৰ পিছত আপোনালোকে নিজৰ ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব আপোনালোকে কোন ডিস্ট্ৰিক্টত আছে বা আপোনালোকৰ কেছটো কোন ডিস্ট্ৰিক্টত আছে তাৰ পিছত ইয়াত আপোনালোকে যিকোনো এটা ডিস্ট্ৰিক্ট চুজ কৰিব মই ধৰক কোকৰাঝাৰটো চুজ কৰিলো আপোনালোকে ইয়াত দেখা পাইছে এনেকুৱা এটা দুটা বহুত কেইটা অপচন আছে আপোনালোকে তিনি ধৰণেৰে নিজৰ কেছবোৰ সাৰ্চ কৰিব পাৰে মানে নিজৰ কেছটো উলিয়াব পাৰে সো প্ৰথমতে ইয়াত আছে কেছ নাম্বাৰ আপোনালোকৰ যদি কেছ নাম্বাৰটো মনত আছে তেনেহলে কেছ নাম্বাৰ দি সাৰ্চ কৰিব আপোনালোকৰ কেছ ডিটেইলছ বিলাক ওলাই যাব আৰু যদি আপোনালোকৰ কেছ নাম্বাৰ মনত নাই তেনেহলে আপোনালোকৰ যিটো নাম হেইটো পাৰ্টি বুলি অপচন আছে পাৰ্টিত আপোনালোকে নিজৰ নামটো দি পেলাই ইয়াত নিজৰ নামটো দি পেলাই আপোনালোকে নিজৰ কেছ ষ্টেটাসটো উলিয়াব পাৰে আৰু তথাপিও যদি আপোনাৰ নিজৰ নামত যদি ওলা নাই কেছটো তেতিয়া আপোনালোকে কি কৰিব আপোনালোকৰ যিটো কেছৰ এডভোকেট সেই এডভোকেটৰ নামটো আপোনালোকে ইয়াত টাইপ কৰি পিনে কেছটো সাৰ্চ কৰিব পাৰিব সো প্ৰথমতে আপোনালোকক এটা ডেমো দেখুৱাই দিও কেছ নাম্বাৰৰ দ্বাৰা আপোনালোকক সাৰ্চ কৰি দিও কেছ নাম্বাৰত কেনেকৈ সাৰ্চ কৰিব লাগিব আপোনালোকৰ যিটো কোৰ্টৰ নাম হেতু কোৰ্টৰ নামটো আপোনালোকে ইয়াত দি দিব ইয়াত ডিস্ট্ৰিক্ট এণ্ড সেশন জাজ সিভিল জাজ চিফ জুডিশিয়েল মেজিস্ট্ৰেট মুনচিফ SDGM গোসাইগাঁও এনেকুৱা কিবা কিবি আছে কোৰ্টৰ নাম যিমান কেইটা কোৰ্ট ইয়াত আহি গৈছে মই আপোনালোকক যিকোনো এটা ডেমো দেখুৱাই আছো ইয়াত সিভিল জাজ বুলিয়ে মই কৈ দিছো সিভিল জাজত আপোনালোকৰ যদি কিবা মাটিৰ কেছ বা টকা পইচাৰ কেছ আছে কোনটো কোৰ্টত আপোনালোকৰ তাতে কাগজ পাতিটো থাকিব হেতু কাগজ পাতিটো দেখি পিনে আপোনালোকে এন্ট্ৰি কৰি পিনে সাৰ্চ কৰিলে হ'ল নেক্সট কেছ টাইপ মই এটা যিকোনো কেছ এটা লৈ লওঁ ধৰ টকা পইচাৰ কেছ এটা লৈ লওঁ মই মানি সুট কেছ বুলি আছে এটো মানি সুট কেছ এটা লৈ লওঁ আৰু আপোনালোকৰ কেছ নাম্বাৰ ইয়াত কেছ নাম্বাৰটো টাইপ কৰিব লাগিব আপোনালোকৰ কেছ নাম্বাৰ থাকে এটা সিৰিয়েল নাম্বাৰ ওয়াইজ থাকে 02 বুলি দি দিও
আৰু এন্টাৰ ইয়াৰ বুলি আছে আপোনালোকৰ বছৰ সেই কেছ নাম্বাৰত হেখৰ ফালে বছৰ থাকে 2019 বা 2018 বা 2020 এনেকুৱা এটা থাকে মই 2020 টোৱে লৈ ললো তাৰ পিছত আপোনালোকে কি কৰিব লাগিব বন্ধুসকল ইয়াত গো বাটনটো টিপি দিব লাগিব সিম্পলি গো বাটনটো টিপাৰ লগে লগে তলত ইয়াত দেখুৱাইছে যে টোটাল নাম্বাৰ অফ কেছ এইটো নাম্বাৰত কেছ এটা আছে তো এই সিভিল জাজ 1 বুলি আছে সিভিল জাজ 1ত ক্লিক কৰিব ইয়াত আপোনালোকে দেখা পাইছে অলৰেডি ডিটেইলছ টু আহি গৈছে মানি সু 220 আৰু কাৰ মাজত কেছটো চলি আছে হেইটো ডিটেইলছ আহি গৈছে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত ফুল ডিটেইলছ আহিব কেছ টাইপ আহিছে ফাইলিং নাম্বাৰ আহিছে ফাইলিং ডেট আহিছে কেতিয়া ৰেজিষ্ট্ৰেচন কৰিছিলে ৰেজিষ্ট্ৰেচন ডেটটো আহি গৈছে সিএনআৰ নাম্বাৰ আহি গৈছে আৰু প্ৰথমত কেছটো কোৰ্টত কেই তাৰিখত চলিছিলে হেইটো ডেট ইয়াত আছে আৰু নেক্সট হিয়াৰিং ডেট মানে আপোনালোকে এতিয়া যে নেক্সট হিয়াৰিং ডেট চলিব কোৰ্টত যাৱাৰ দৰকাৰ নাই আপোনালোকে ইয়াতে ঘৰৰ পৰাই আপোনালোকে ইয়াত ডেটটো চাব পাৰে ইয়াত চাব পাৰিছে আপোনালোকে 2 জুলাইত নেক্সট ডেট আছে মানে আহিব লগা 2 তাৰিখত এই কেছৰ ডেট আছে সো আৰু কি ষ্টেজত আছে ৰিটেন ষ্টেটমেন্ট বুলি আছে সো আপোনালোকে কোনো টেনচন কৰিব নালাগে ইয়াৰ দ্বাৰা আপোনালোকে সকলো ডিটেইলছ পাই যাব সব বন্ধুসকল এনেকৈ আপোনালোকে নিজৰ ঘৰতে বহি এই Ecourt এপৰ জৰিয়তে সকলো কেছ আপোনালোকে সকলো ডিটেইলছ ঘৰত বহিয়ে পাই যাব আপোনালোকে এইটো ইমান বেমাৰৰ কালত আপোনালোকে বাহিৰত উলাব নালাগে ঘৰতে বহি নিজৰ কেছৰ ডেট আৰু কেছৰ ষ্টেজটো জানি লওক আৰু যেতিয়া বেমাৰ সেমাৰ হেক হৈ যায় ভাল হৈ যায় তেতিয়া হলে আপোনালোকে আৰামছে কোৰ্টত গৈ পিনে নিজৰ কামকাজ কেইটাৰ নিৰীক্ষণ কৰিব পাৰিব সো এতিয়া মই ফেস কেমত লৈ যাও আপোনালোকক সো বন্ধুসকল আজিৰ ভিডিওটো চাই আপোনালোকক কেনে লাগিলে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু যদি ভাল পাইছে নিশ্চয় লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যোনে নতুনকে আহিছে সকলোৱে যাতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লয় আৰু নটিফিকেশনৰ হে বেল আইকনটো টিপি দিয়ে যেন এতিয়ালৈ আহু বন্ধুসকল জয় আই অসম